থেত চালা আজি হ'ল হোলী সেইদিনা গৈছিল মাত্ৰ এই হোলীটো আহিলা কেনে এই বছৰে বছৰে হোলীটো কিয় আহিব লাগে 2-3 বছৰৰ মূৰত আহিব নৰে নে মোৰ এই হোলী ৰংটো কিমান ভয় লাগে খাওকা গেলা দেখিলে কিবা গাটো বিজি বিজি ধৰে দেখো এই চেৰকা গেলা গাত মাৰি দেই আৰু ইফালে পটাছ গেলাটো আছে যোৱা বছৰৰ দৰে ইবাৰ ঘৰৰ পৰা ওলাই নাযাং চলাই কিন্তু এই গাঁও চলি প্ৰায় ঘৰত গেলেও দিবা আহে যোৱাবাৰ মামাঠেক যোৱা বুলি কৈ পেলাই চাঙৰ তলত লুকি আছিলো ইবাৰো কিবা এটা বুদ্ধি সাজিব লাগিব নহ'লে গাঁৱৰ কেঁচৰা পৰা পাই মোক হোলী ৰঙেদি একদম লাল কৰি ফেলব কিয়ে মাই এই পটকে দোকানৰ পৰা আহিছোন দোকানক হে মাই বাপা আৰে মোক এখনি মই দোকানক যাব নেদবি তইতো জানা মই হোলী ৰঙক কিমান ভয় কৰোঁ এখনি মই গাঁও চলি পাই গোটেই চকটোত হোলী খেলে আছে আৰু মই যদি এতিয়া ওলাই যাম মোক তাহাঁতে একদম লাল কৰি খেলে দিব মই ভাতি পেলাই যাম দোকানক এখনি মই মোক যাব নকপি দে হ'ব দে এতিয়া যাব নালকে ভাতি পেলাই যাবি আৰু যদি কোনোবাই আমাৰ ঘৰত হোলী দিবা আহে আৰু মোক যদি বিচাৰে মই ঘৰত নাই বুলি কবি দে কাৰণ মামাঠে দেখি যোৱা বুলি কবি হ'লে মই মোৰ ৰুমটো চাঙৰ তলত এতিয়া লুকাই থাকোঁ দে হ'ব দে মই এতিয়া মোৰ ৰুমটোত ভিতৰত দেখি পেলাই হুপ চুপ মাৰি পেলাই চাঙৰ তলত লুকাই থাকোঁ ৰ কোনেও যাতে বিচাৰি নাপে একদম আণ্ডাৰগ্ৰাউণ্ড হৈ থাকোঁ আণ্ডাৰগ্ৰাউণ্ড होली है भाई होली है बुरा ना मानो होली है होली है भाई होली है ये मजा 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 होली है भाई होली है बुरा ना मानो होली है भाई বছৰৰ মূৰত 2 দিনে আহে হোলী আৰু এই হোলী উৎসৱত যদি আমি হোলী নেখলাং খাওকা নেখলাং কেনা হ'ব কথাটো হোলী কে নেখলাম হোলী খেলবাই লাগিব আৰু দি আজি জুনিকি মানুহ নাক হোলী ৰঙেদি একদম লেতেপেতে কৰি দিম ডাঙৰৰো চাবান নাই আৰু গাড়ী দিব লাগিব হোলী না কি ক গাড়ী মানুহক হোলী দিব লাগিব পইচা ল'ব লাগিব গোট লাগিলে তেতিয়া আমাৰ খানাৰ পইচাটো অলব গাড়ী দিব লাগিব নহ'লে আমাৰ গধূলি খানাৰ পইচাটো ক'ৰ পৰা অলব কেইটামান চলি আগ্ৰহ আৰু পিছত গোটাইতে গাড়ী একদম ষ্টাৰ্ট কৰি দিম কমতিলো দাদা দুখুৱে তহঁতে ইয়াতে হোলী খেলে আছা আমি ইয়াতে হোলী খেলি আছো ঐ পেহু তোৰ কি হ'ল তই হোলী খেলা নাই নেকি মই হোলী খেলা লগে বনাই কিনো ভাই হোলী খেলা লগ বনাই তই আমাৰ লগত জইন কৰি দি আমাৰ লগত খেলা হোলী খেলাও দে ঐ পেহু ধনাৰ কি হ'ল ধনাক দেখো আজি দেখা নাই ধনাক মই ইমান লগ ধৰিলো মোৰ লগত হোলী খেলবাক গেলি সি হলেই নেদেখাই ঘৰৰ পৰাই বেটা ধনাক সি ঘৰৰ পৰাই উইলি আনিবলৈ গৈব্ৰাম আজি ই গৈব্ৰাব লাগিব দে হোলী খেলাও দে হেপি হোলী আজি হ'ল হোলী আমিও দেখা থাকাতে কম হোলী খেলছিলো না ইটা সেইগিলা কথা মনত পৰিলি কিবা এটা ভাল লাগি যায় আমাৰ গাঁও চলিকেইটাই আনাই দেখো ইতাক গেলি আজি হোলী খেলবা মাষ্টাৰ খুৰা হেপি হোলী হেপি হোলী ৰবা তোমাক অলপ হোলী লাগে দেও ৰবা তুমিতো কি হোলী লাগই নাই অলপকে দি বাপ্পা ঐ তহঁতে অলপ দিম বুলি কৈ পেলাই ইমান হবা ঢালি মোৰ গাত আকৌ নহয় দিয়ক মাষ্টাৰ খুৰা হোলী বুলি অলপ হোলী ৰং লবাই লাগিব তহঁতক মই কিবা এটা দেও গোট লাগিলে খানা খাব পাৰিবি দেখ কন্দিলো দাদা আমি এতিয়া ধনাথেত দেখি যাওঁছো ধনা দেখোন আহিলে হ'লে সি ঘৰৰ ভিতৰৰ পৰা উলিয়াই বেলেগ গৈ বিৰাওছো জজো অলপ এই সিফালৰ পৰাই দেখো কুইণ্টেল দে আহি আছে এই বলাকটো কৈ অলপ ফৌকা চলিয়াত ফাউকা খেলা নাই নেকি তহঁতে কুইণ্টেল দে খেলি আছো ৰবা তোমাক অলপ দেও ৰবা লাগে দে দি কমকে দিবি কিন্তু কুইণ্টেল দে কমকে দিম দিয়া তুমি কি ইমান টেনচন লৈছ দে চলিয়াত কুইণ্টেলৰ ওপৰত হামলা দি বাপ্পা ঐ নাওমান দিম বুলি কৈ দিব তহঁতে চকু মোক কানা কৰি ফেললি আকৌ নহয় দে কুইণ্টেল দে হোলী লাগালি বহুত বেমাৰ কাট যায় সেইটো হৈ ৰ দে গুডলা তহঁতে খানা খাবি কিজানি মোৰ তাৰ পৰাই পইচা লৈ যাবি গুডলা বজাৰ কৰাৰ সময়ত দে হ'ব দে য'তে চলি আমি বা থনাতে দেখি যাওঁ যো होली है भाई होली है बुरा न मानो होली है ধনাৰাজ মোক কোনেও হোলী দিবে নৰে চাল
ঐ ধনা দেখো সেইটো আই কিবা ডাইলগ দি আছে ধনা ধনা ৰাজ তাক কোনো হোলি দিবই নোৱাৰে বোলে আই বাপা ৰে যোগ থাওছো তাক এই আমাৰ ভেলে দোৱা পথাৰৰ যি বোকাৰ খালটো আছে তাতে নি পেলাই চুই বেলছো তাক ধনাৰাজ কি খবৰ কি এখন দিলে রাত তো দেখ কেসা আজি হোলি নহয় নেকি হোলি খেলবা আহিছো হোলি দেখোন দিলে দাদ ধর দনা মোক হোলি দিয়ে মই হোলিক মস্ত বই কৰো এই ধর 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 তাক ঐ চলিয়াত তহঁতে এটা কথা অনুমান কৰিছে না কি কথা আই কি কথা অনুমান কৰিব লাগে ভায়াত মেলুই দেখো হোলি খেলবা নাই আই এই মেলু ধকৰা মই নাইনো আমাৰ লগত কোনবাৰ হোলি খেলে যোৱাবাৰ দেখো মাইনাক ঠিক গৈছিল ইবাৰো ক'ৰবাত গৈছি পাইছো হ'ব দে কথাটো জানা হবাৰ পাৰা সি আমাৰ লগত কিন্তু হোলি একবাৰো খেলিব নাই বাদ দিতে সিটো সেইটো দেখো মেলু দাদা হাতো ডাঙৰ মাই আহি আছে আই ডাঙৰ মাই তো ডাগা ইজনী আছে ঘৰ দিবাৰ ৰ সুধু ৰ ও কি চলিয়াত হোলি খেলি আছা খুৰী আছো ৰ'ব হোলি খেলে খুৰী এটা কথা সুধু ৰ'ব মেলু কদে মেলু দেখো আমাৰ লগত একবাৰো হোলি নেখেলে সি প্ৰত্যেকবাৰ ক'বাক নহয় ক'বাক যাই থাকে আজিও ক'বাক গৈছে নেকি সি কৈছা দে মেলুৰ কথা তহঁতে মেলুৰ কথা গমেই নাপা নেকি মেলুই হোলিত মোক ভয় কৰে নহয় সি সেইকাৰণে একবাৰো হোলি খেলবা ওলাই নাহে মেলুই হোলি ৰঙক ভয় কৰে সেইকাৰণে সি হোলি খেলবা ওলাই নাহে যোৱাবাৰো কোকো জনাছিল যোৱাবাৰ তন্দু কেনে মাইনাক ঠিক যোৱা বুলি কৈছিল সি চাঙতৰ লুকে আছিল তন্দে হোলি দিবা যাবি বুলি আৰু এইবাৰো সি দজা মাৰি পেলে চাঙতৰ লুকে আছে সি কলিও ওলাই নাহে মই ক'লো দোকানক যাবা দোকানকো নেগলা সি ভাটিয়ালা যাব বোলে সি ইমানে ভয় কৰে হোলি ৰঙক দে তহঁতে হোলি খেলো মোৰ অলপ কাম আছে ৰ আহো চকৰ পৰাই যাক খুৰী যাক তাৰ মানে কথা গুৰুত মেলুই হোলি ৰঙক ভয় কৰে সেইকাৰণে সি হোলি খেলবা নাই একবাৰো ৰ বেটা মেলু ইবে তো শিক্ষা এটা দি আছো ৰ তইতো আমাক কম জ্বালা দি নাথা ৰ বেটা তোকো এটা দি আছো ৰ শিক্ষা ঐ চলিয়াত আমি মেলুক মাতি আনি পুৰা একদম লেথপেথ কৰি দিব লাগিব হোলি দি কবাৰে চবাৰে একদম বকাই খালে চালে নামে পেলাই পুৰা চুই দিব লাগিব ৰ সি আমি মাতি ল'লে আহিব না ঘৰৰ পৰাই নাহে সি 10,000 মাৰিবলৈ সোমাই থকা বুলি নকলাক মায়াকে এই মোৰ হাতৰ এটা জবৰদস্ত আইডিয়া আছে এই আইডিয়া মতে কাম কৰিম সি সিৰ বাইপেকো লাগিব লাগিব কিনো কয় কিবাকে এখনি সময় গেলি আর টেনশন নাই গুডলাটো আর হোলি চলে কায়ো নাখাই দেছো না হে খারফোন আই আইতে আৰু কোনবাই মোক হোলি খেলবাই ফোন মাৰিলা নেকি চাউৰা ফোন কৰিছি অন্তিলৈ দেখো ফোন মাৰিছি ঐ ই হোলি খেলবাক গেলে ফোন মাৰিছি ৰিচিভ কৰোঁ নে নকৰোঁ যদি আৰু ৰিচিভ নকৰোঁ ঘৰক গেলি যদি খেদি আহে এটা কামেই কৰোঁ ৰ ৰিচিভ কৰি মই মামাটো দেখি যোৱা বুলি কওঁ ৰ তেতিয়া আন নাহে হেল্ল' অন্তিলো কৌ ঐ মেলু তই খানাৰ কথা গম পাইছা না খানা কোথায় খানা গম নাই দেখো মই আকৌ ঐ হোলিৰ খানা হ'ব আই হোলিৰ খানা ৰাতি হ'ব না খানাটো এই নহয় ইয়াতে হ'ব খানা দিনতে হ'ব আমি পাঠাৰ মাংস আৰু ৰৌ মাছ লৈ আহিলো এতিয়া বনাবা ধৰিছি তই ক'ত আছা না খাই এলি পাঠাৰ মাংস আৰু ৰৌ মাছ যাব লাগিব খানাটো ক'ত হৈছে খানাটো ক'ত হৈছে মই যাওঁ দে আকৌ এই ভেকুৱাহঁতৰ বাৰীৰ পিছত তাকে গেলি নেকি দে যাই আছো দে সেই মেকচলাই খানা আছে হোলিৰ খানা তাতে আৰু পাঠাৰ মাংস আৰু ৰৌ মাছ যাওঁ ৰ তাড়াতাড়ি ঐ চলিয়াত মই বঢ়িয়াকে মেলুক ফোন কৰি কৈ দিছো ইয়াতে আমাৰ খানা চলি থকা বুলি সিক তাড়াতাড়ি আহিবা দিছো এতিয়া সি অহাৰ লগে লগে ডাইৰেক্ট সিৰ ওপৰত হামলা দিবি এবাৰ আৰু এই বোকাৰ পুখুৰীটোত কাকাজে চুই বেবা লাগিব বঢ়িয়া প্লেন দেতে চলিয়াত আমি এতিয়া লুকি থাকো দে মেলু অহাৰ লগে লগে ডাইৰেক্ট হামলা দিম তাৰ ওপৰত তই দুটা হয় লুকি থাক আমি দুটা হয় লুকি থাকো দে খানা দাবি দিম আজি চলি গেলা কক গেল কণ্টিলৈতো মোক এতেই খানা হ'ব বুলি কৈছিল নাই এনে খানা জেগা চেঞ্জ কৰিলাক কণ্টিলক এটা ফোনে মাৰো ৰ ঐ মেলু ফোন মাৰিবা ভালকে ৰ মই আহিছোৱে আই তহঁতে যে এতিয়া গেলি গা চা ধোৱা নাই খানা ক'ত হৈ আছে মোৰ বৈদ্য ভোক লাগছি খানা হ'ব ৰ কিয় ইমান ধৈৰ্য হৈছে
খানা ৰাতিত গেলি হৈ যাব টেনচন ল'ব নালাগে কি খানা ৰাতি হ'ব তে তহঁতে মোক এতিয়া মাতিছা হোলী খেলবা কি হোলী খেলবা মাতিছা ভায়াত মোক হোলী নেদিয়াই মই হোলীক মস্ত ভয় কৰোঁ এই আকৌ নহয় দে হোলী হে বাই হোলী হে বুঢ়া নামানো হোলী হে আই ঐ মাই ঐ হ'ব দে ঐ কিমান হোলী দে ঐ হ'ব দে ঐ দে চলিয়াত এতিয়া মেলুৰ লগত মেইন কামটো কৰ কি মেইন কাম কৰা তহঁতে মোৰ লগত ঐ চলিয়াত ঐ কি কৰা মেইন কাম মানে তোক আজি এই খালটোত চুই ব্যায়াম ঐ ভায়াত এইগিলা নকৰিবি ঐ ভায়াত এইটো বুঢ়া খাল দেখো এইগিলা নকৰিবি ঐ মোক উঠৈ ঐ কেলা গনাই তো খালো তই বুঢ়া খাল দেখো এইটো ভায়াত মোক উঠৈ অলপ সময় থাকছত আবার ভাতেন যাওয়া গেলি